এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী ৰেল ষ্টেচনত গভৰ্ণমেণ্ট ৰেলৱে পুলিচৰ অভিযান। গভৰ্ণমেণ্ট ৰেলৱে পুলিচৰ অভিযানত জব্দ 1 কিলোগ্ৰাম সোণ। দুজন লোকৰ পৰা জব্দ কৰা হৈছে 3টা সোণৰ বিস্কুট। 2 সৰবৰাহকাৰী ঘৰ ৰাজস্থানত বুলি জানিব পৰা গৈছে। তেজস্বী এক্সপ্ৰেছ যোগে আহিছিল 2 সৰবৰাহকাৰী। এনিভাৰ 24 দৰ্শকক পুনৰবাৰ জনাইছো গুৱাহাটী ৰেল ষ্টেচনত গভৰ্ণমেণ্ট ৰেলৱে পুলিচৰ অভিযান। গভৰ্ণমেণ্ট ৰেলৱে পুলিচৰ অভিযানত জব্দ 1 কিলোগ্ৰাম সোণ। দুজন লোকৰ পৰা জব্দ কৰা হৈছে 3টা সোণৰ বিস্কুট। 2 সৰবৰাহকাৰী ঘৰ ৰাজস্থানত বুলি জানিব পৰা গৈছে। তেজস্বী এক্সপ্ৰেছ যোগে আহিছিল 2 সৰবৰাহকাৰী। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-3। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।